ধুবুরীর পরা আমার জলেশ্বরের পরা মানকাচাৰলৈকে শুকচৰলৈকে আর কি কম কম বিশ পঁচিশখন মানে লঞ্চ, এনেকুৱা লঞ্চ আপ ডাউন কৰি আছে আৰু দৈনিক আৰু 2-2.5 মান চেলো বোট আপ ডাউন কৰি আছে। জীৱনৰ মৰণৰ ঝুঁকি লৈ আমি দক্ষিণ পাৰৰ মানুহখিনি ধুবুৰীলৈ অহা যোৱা কৰি আছো। আমাৰ লাইভৰ কোনো নিশ্চয়তা নাই কেতিয়া কি হয়। আচলতে ধুবুরীর দক্ষিণ পাৰৰ পৰা যিকোনো ব্যক্তি যদি ধুবুরীলৈ যাব লগা হয় তেওঁলোকে এই নদী পথৰ বাহিৰে আৰু কোনো বেলেগ বিকল্প পথ নাই, যাৰ পৰিপ্ৰেক্ষিতত এইসকল যাত্ৰী দৈনিক প্ৰায় তেওঁলোকৰ ব্যৱসায়ৰ ক্ষেত্ৰতে হওক বা বিভিন্ন চৰকাৰী কামৰ ক্ষেত্ৰতে হওক তেওঁলোকে নদী পথেৰে ফেৰী বা ভুটভুটি নাও ব্যৱহাৰ কৰি দৈনিক ধুবুরীলৈ আহ যাহ কৰিব লগা হয়। কেৱল ধুবুৰী আৰু ফুলবাৰীতেই নহয়, ধুবুৰীৰ পৰা প্ৰায় দক্ষিণ পাৰত 20-25খন ফেৰী দৈনিক চলাচল কৰে। এই ক্ষেত্ৰত দেখা গৈছিল 2012 চনত ধুবুৰী আৰু মেডেটাৰী এখন ফেৰী দুৰ্ঘটনা হৈছিল, তাত প্ৰায় অৰ্ধশতাধিক লোক প্ৰাণ হেৰুৱাইছিল। কিন্তু তাৰপিছতো দেখা গৈছে আজি যিটো অৱস্থা মই কেমেৰা পাৰ্চনক দেখাবলৈ নজনাম যে এইদৰে আচলতে যাত্ৰীসকলে শংকাজনক অৱস্থাত এফালে ফেৰীত সামগ্ৰী কৰোৱা হয়, আনফালে একাংশ যাত্ৰীৰ ভিৰ, তো কোনো ধৰণৰ নিৰাপত্তাৰ ব্যৱস্থা নাই, এনেকৈ তেওঁলোকে দৈনিক আহ যাহ কৰিব লগা হৈছে। যাত্ৰীৰ ক্ষেত্ৰত নিৰাপত্তাৰ ক্ষেত্ৰত কিবা কৰিছে নেকি, কি ক'ব? নাই কৰা নাই কোনো ব্যৱস্থা। কেনেকুৱা হ'ব লাগে যাত্ৰীবাহী ফেৰীত মাল কঢ়িয়াই, কি ক'ব? একচুৱেলি যিটো আমি মানুহ আপ ডাউন কৰোঁ এইটোৰ কাৰণে বেলেগ এটা লাগে আৰু মাল লোৱাৰ কাৰণে বেলেগ ব্যৱস্থা কৰিব লাগে, কিন্তু আচলতে কৰা নাই, আমি এটাতে চলি থাকোঁ। কি অসুবিধা মানে কোনোবাই এইটো প্ৰটেষ্টো নকৰে, কোনো MLA MPও এনেকুৱা কথা নকয় যে মানুহবিলাক যাতে ভালদৰে আহিব পাৰে, তাৰ পৰা এই ব্যৱস্থাটো কৰি দিয়া নাই। কাৰণ আমি এই লঞ্চেৰে এই ফেৰীৰে মাল ল'ব লাগে, ইয়াৰে মানুহ ইয়াতে বহি মানুহ যাব লাগে, এটাৰ কাৰণে আমি অলপ সুব্যৱস্থা কৰিবলৈ কৈ আছোঁ। বৃষ্টি হোৱাৰ আগত মেডিটেৰী যিটো দুৰ্ঘটনা হৈছিল তাৰপিছত কিবা ব্যৱস্থা কৰিছিল নেকি? নাই নাই, তাৰপিছত কোনো ধৰণৰ ব্যৱস্থা কৰা নাই। কেতিয়া হৈছিল দুৰ্ঘটনা? 2012 হৈছিল ঘটনাটো। কিমান মানুহ মৰিছিল? মানুহ বহুত মৰিছিল, কিন্তু এইটো মই সঠিক মনত নাই আৰু। বহুত নিশ্চয়কৈ আচলতে মই আৰু দেখাবলৈ অনুৰোধ জনাম যে এইদৰে যাত্ৰীসকল বহি থকা পৰিলক্ষিত হৈছে, তেওঁলোকে অপেক্ষা কৰিছে আচলতে কেতিয়া তেওঁলোকে যি গন্তব্যস্থান বা নিজৰ ঘৰ কেতিয়া পাব, তাৰ বাবে এইদৰে বহি সময় অতিবাহিত কৰিব লগা হৈছে। মই আৰু বহি থকা এইসকল যাত্ৰীসকলৰ লগত কথা পাতিব যত্ন কৰিম। কি নাম আপোনাৰ? জামাল খানজৰী। ক'ৰ পৰা আহিছে? টুমনিৰ পৰা আহিছোঁ। এতিয়া কি ধুবুৰীৰ পৰা টুমনি গৈ আছে? হ্যাঁ, ধুবুৰীৰ পৰা টুমনি গৈ আছোঁ। সপ্তাহত কিমানবাৰ যাব লাগে ধুবুৰী আপোনালোকে, কি কাৰণত যাব লাগে? কাম বেছি যাব লাগে, কাম দুবাৰ যাব লাগে, তিনিবাৰ যাব লাগে। কি কৰে আপুনি? এনেই ব্যৱসায় কৰি আছোঁ। মানে দোকানৰ সামগ্ৰী আনিবলৈ ধুবুৰীলৈ যাব লাগে, কিমান সময় লাগে, কেনেকুৱা কষ্ট হৈছে, কেনেকৈ এদিন যাব লাগে? বিৰাট কষ্ট হয়, নাখাই যাই যাব লাগে, বহুত প্ৰব্লেম হৈ আছে। বৰ্তমান ছিজনটো খৰাপ, ঝৰি তুফানৰ দিন আহিছে, খুব ভয় লাগে, মৰণ বাচন ত্যাগ কৰি যাব লাগে। 2012 চনত ইয়াত মেডিটেৰী ফেৰী দুৰ্ঘটনা হৈছিল, বহুত মানুহ মৰিছিল, তো তাৰপিছত কিবা পৰিৱৰ্তন আহিছেনে? নাই, কোনো পৰিৱৰ্তন নাই, কোনো পৰিৱৰ্তন অহা নাই। এতিয়া ব্ৰিজ হ'লেহে পৰিৱৰ্তনটো কিজানি আহিব পাৰে, এইটোৱে কথা। ব্ৰিজক লৈ দেখা গৈছে যে বিভিন্ন সময়ত বাতৰিত ওলাইছে ব্ৰিজ হ'ব বুলি কয়, তো এই সন্দৰ্ভত কি ক'ব? এই সন্দৰ্ভত ৰাজনৈতিক নেতাবিলাকে ক'ব, আমি কি ক'ম? আমি সাধাৰণ মানুহ, আমি যাব লাগে, আহিব লাগে, পেটৰ দায়ত খাব লাগে, কৰিব লাগে, সেইটোৱে কৰি আছোঁ। ভয় নালাগে নে আপোনালোকে? ভয় লাগে, ভয় লাগিলে কি উপায় আছে নেকি? ল'ৰা ছোৱালী আছে যিহেতু কৰিব লাগিব তেনেকুৱা কাম, কিন্তু মোৰ কথা আমাৰ ব্ৰিজটো হ'লে ভাল লাগে, ভাল হ'ব। হয়, নিশ্চয়কৈ এখন দলঙক লৈ আচলতে যে দীৰ্ঘদিনৰ পৰা এটা ৰাজনীতি চলি আছে, ধুবুৰী আৰু ফুলবাৰীৰ দলং কেতিয়া হ'ব বা ধুবুৰী ফুলবাৰীৰ দলং হ'বনে নাই এই সন্দৰ্ভত ৰাইজৰ মাজত এতিয়াও শংকা আছে। কিন্তু এটা কথা ক'ব লাগিব, মই পুনৰ কৈছোঁ যে 2012 চনত যেতিয়া মেডেটাৰী ধুবুৰী মেডেটাৰী ফেৰী দুৰ্ঘটনা হৈছিল তেতিয়া প্ৰায় অৰ্ধশতাধিক লোকে প্ৰাণ হেৰুৱাব লগা হৈছিল, কিন্তু তাৰপিছতো দেখা গৈছে আজিও কিন্তু ধুবুৰীৰ পৰা দক্ষিণ পাৰলৈ চলা যিসমূহ ফেৰী
প্রায় 20-25 ফেরি দৈনিক চলাচল করে বা ভুটভুটি নাও চলাচল করে, ইয়া কিন্তু কোনো ধরনের পরিবর্তন হওয়া নাই। নির্বাচন আহে আর যায়, কিন্তু রাইজর সমস্যা হয়ে থাকে। ধুবুরী আর ফুলবাড়ির মাজত নির্মাণ হবলগা এখন দলং কেতিয়া নির্মাণ হব, হ্যাঁ কিন্তু আজিও প্রশ্ন। এতিয়া যাত্রী হইতে আমি কথা পাতিলো, যাত্রী সকলে আমাক অবগত করিলে ধুবুরী ফুলবাড়ির যাত্রীবাহী ফেরি চলাচল করে, এই ফেরি সমূহ আসলে 15 মিনিটের যে পথ হ্যাঁ অতিক্রম করতে লাগে প্রায় 3-4 ঘন্টা সময়। এনেকা অবস্থাত আদিম যুগের প্রায় যাতায়াত করে আছে, কিন্তু এওলোকর সমস্যা কিন্তু আজিলেক সমাধান নহল। কেতিয়া আসলতে নির্মাণ হব ধুবুরী ফুলবাড়ির দলং, হ্যাঁ এতিয়া ধুবুরীবাসী হোক বা ফুলবাড়ীবাসী, তেওঁলোকৰ এটা ডাঙৰ প্রশ্ন।